তেওঁ বেনিফিট লৈছিলে এই গোটেইবোৰ তেওঁ আকৌ ৰিটাৰ্ণ দিব লাগিব আৰু তেওঁ যদি এইটো দিব নোৱাৰে তেওঁ মানে আইনী প্ৰাৱধান হিচাপে তেওঁ 7 বছৰ জেল যাব লাগিব আমাৰ কাৰণে ভাল খবৰটো হ'ল যে নমোচৰণীয়া যি জনজাতি নোহোৱা অজনজাতি ব্যক্তিয়ে বড়ো কছাৰী ভুৱা নাম লৈ ট্ৰাইবেল চাৰ্টিফিকেট সংগ্ৰহ কৰি যে 5 বছৰ তেওঁৰ সাংসদ উপভোগ কৰিছিল আৰু লগতে এই কেইমাহমান গ'লে তেওঁ 10 বছৰ হ'ব ধৰি লওক 10 বছৰ তেওঁ সাংসদ হ'ল আমাৰ জনজাতি বেষ্টনী সমষ্টিৰ পৰা সেই গতিকে আমি তেওঁৰ বিৰুদ্ধে জনজাতি সুৰক্ষা মঞ্চৰ তৰফৰ পৰা বহুতবাৰ আমি আইনীভাৱে আমি যুঁজি দিছিলোঁ আইনীভাৱে আমি কোৰ্টত গৈছিলোঁ হাইকোৰ্ট সুপ্ৰিম কোৰ্ট আমি গৈছিলোঁ আমি তেওঁৰ বিৰুদ্ধে কৈছিলোঁ যে নৱচৰণীয়া বড়ো কছাৰী নহয় তেওঁ বড়ো কছাৰী ভুৱা নাম লৈ ট্ৰাইবেল চাৰ্টিফিকেট সংগ্ৰহ কৰিছে সেই গতিকে তেওঁ যি নেকি লেগিছদাতা তেওঁৰ ভূমিৰ যেনেকি ৰেকৰ্ড তেওঁৰ দেউতাৰ ছাৰ্ভিচ ৰেকৰ্ড আৰু তেওঁৰ স্কুলৰ যিটো এডমিশ্যন ৰেকৰ্ড সেইবিলাকত গোটেইবিলাক আমি কোৰ্টত জমা দি আমি কৈ আহিছিলোঁ যে তেওঁ ক'তো বড়ো কছাৰীৰ লগত সম্পৰ্ক নাই তেওঁ বড়ো কছাৰী নহয় তেওঁ জনজাতি নহয় আৰু জনচৰণীয়াসকল জনজাতি তালিকাভুক্ত নহয় সেই গতিকে নৱচৰণীয়া ইলিগেলভাৱে আমাৰ জনজাতি সমষ্টিৰ পৰা এম পি হোৱাটো ইলিগেল তেওঁক এম পি চিপ কৰ্তন কৰিব লাগে বুলি আমি দাবী কৰি আহিছিলোঁ কোৰ্টত চেলেঞ্জ কৰি আহিছিলোঁ কিন্তু আমাৰ মানে দুৰ্ভাগ্য আমি ফল পোৱা নাছিলোঁ কিন্তু এইবাৰ আমি বহুত মানে যুঁজাৰ পিছত এইবাৰ আমি স্কুটি কমিটিত যিটো কমপ্লেইন দিছিলোঁ জনলাল বসুন্তৰী ডাঙৰীয়াৰ হৈ স্কুটি কমিটিয়ে এতিয়া নৱচৰণীয়াক বড়ো কছাৰী নহয় বুলি এতিয়া তদন্ত কৰাৰ পিছত ৰিপৰ্ট দিলে সেই গতিকে তেওঁ যে বড়ো কছাৰী নহয় আজি প্ৰমাণ হ'ল আৰু বড়ো কছাৰী নহয় বুলি প্ৰমাণ হোৱাৰ পিছত তেওঁৰ এম পি যাব তেওঁ এম পি নাথাকিব আৰু লগতে তেওঁৰ বিৰুদ্ধে এটা ক্ৰিমিনেল কেছ হ'ব আৰু যেতিয়া ক্ৰিমিনেল কেছ হ'ব তেওঁ যে 10 বছৰ তেওঁ মানে ভাৰত চৰকাৰৰ যিটো সুবিধা লৈছিলে তেওঁ বেনিফিট লৈছিলে এই গোটেইবোৰ তেওঁ আকৌ ৰিটাৰ্ণ দিব লাগিব আৰু তেওঁ যদি এইটো দিব নোৱাৰে তেওঁ মানে আইনী প্ৰাৱধান হিচাপে তেওঁ 7 বছৰ জেল যাব লাগিব সেই গতিকে আমি তেওঁক যে পানিছমেণ্ট দিব লাগে আমি একগোট হওঁ আমি চব একগোট আছোঁ যে সকলোৱে একগোট মিলি নৱচৰণীয়া যে আমাক ইমান অন্যায় কৰি আছে যে বড়ো নোহোৱাকৈ বড়ো কছাৰীৰ বিৰুদ্ধে মানে ইমান মানে বেয়া কাম কৰি আছে বড়ো বিৰোধী কাম কৰি আছিল সেই গতিকে তেওঁ শাস্তি দিব লাগে এই শাস্তি দিয়াৰ কাৰণে আমি চব একগোট একগোট হৈ তেওঁ যিমানলৈকে শাস্তি নাপায় আমি সিমানলৈকে যুঁজি যাম আৰু তেওঁ এম পি ইমিডিয়েটলি পতন হ'ব লাগে আৰু ইয়াৰ কাৰণে ইলেকশ্যন কমিশ্যনক হয়তো স্কুটি কমিটিয়ে লিখি দিব তেওঁৰ মানে এম পি চিপ যাতে পতন হয় আৰু ইলেকশ্যন কমিশ্যনৰ পিছত পাৰ্লিয়ামেণ্টেৰী যোনটো ছেক্ৰেটাৰী তেওঁলোকে ৰিপৰ্ট দিব আৰু পাৰ্লিয়ামেণ্টেৰী মানে স্পীকাৰ তেওঁকো ৰিপৰ্ট দিব এই গোটেইবোৰ কৰাৰ পিছত তেওঁ এম পি যাব আৰু এম পি যোৱাৰ লগে লগে তেওঁ ক্ৰিমিনেল কেছ হ'ব ক্ৰিমিনেল কেছ হ'লে তেওঁ জেলত যাব নতুবা তেওঁ যিমান মানে গভৰ্ণমেণ্টত মানে ভাৰত চৰকাৰৰ বেনিফিট লৈছিলে সেই গোটেইবোৰ তেওঁ ৰিটাৰ্ণ কৰিব লাগিব আমি ইমানলৈকে আমি তেওঁৰ বিৰুদ্ধে কাম কৰিবৰ কাৰণে আমি সাজু গতিকে আমি ধন্যবাদ দিছোঁ মানে ফলমকৰ হ'লেও তেখেতসকলে যে ন্যায় দিছে আমি ধন্যবাদ দিম স্কুটি কমিটিক আৰু অনাৰেবল হাইকোৰ্ট যে আমাৰ গোচৰৰ প্ৰতি তেওঁলোকে মানে ৰেছপঞ্চ দি আমাৰ অনুক্ৰমে যে নৱচৰণীয়াৰ চাৰ্টিফিকেট কেঞ্চেল কৰিবৰ কাৰণে যে এটা নিৰ্দেশ দিছিল ইয়াৰ বাবেও আমি অনাৰেবল হাইকোৰ্টত আমি ধন্যবাদ দিওঁ আৰু আমি অতি কৃতজ্ঞতা বিটিআরও মানে গজনথাও খৌরাম বিটিআরনি সদর শহর কক্রাঝারনি জে ডি রোডজন নাংজাবনাই গজনফুরি রয়্যাল এনফিল্ড শোরুমনি গজৌয়াও থানাই আই আফা বিএম ইনস্টিটিউট অফ প্যারামেডিক্স বে আই আফা বিএম ইনস্টিটিউট অফ প্যারামেডিক্সা নংথাং মনে লানানি ফৈদং দেহা যতন লাখিনাইনি মাকাসে আইদাফোর 2024-25 মাইথাইনি মুং থিসন্নাইয়া ফৈগৌ 15 জানুয়ারিনিফ্রাই জোবথা মার্চ দানসিম সলিগন
बे पेरामेडिक्सआव गावारि सोलोंथायखौ थाखो 12 नि उथ्रिसारनाय बिजाथि एबा फरायसाफोरा लानो हागोन बिटिआरनि सदर सहर खक्राझारनि गोजोनपुरि एबा गांजेमा बाजारजों नांजाबनाय आइआफा बिएम इन्स्टिट्युट अफ पेरामेडिक्सआ नोंथांमोननि थाखाय गोदान मुं थिसननाय आयदाफोरा जादों मेडिकेल लेबरेटरी टेक्न'ल'जि फार्स्ट एइड पेसेन्ट केयार एन्ड एसिस्टेन्ट नार्सिं अटि टेक्निसियान आइसियु टेक्निसियान रेडिय'ल'जि टेक्निसियान कर्सखौ 2 बोसोरनि गेजेरावनो आबुं खालामनानै बिएसएस भारत सेवक समाज डिप्ल'माखौ लानो हागोन लोगोसे गासैबो डिप्ल'माखौ लानायनि उनाव सरकारि साख्रि मोननायनि सुबिदाबो दं नोंथांमोनहा बेफोर कर्सनि थाखाय गोदानै मुं थिसननो गोसो दङब्ला आइ आफा बिएम इन्स्टिट्युट अफ पेरामेडिक्सनि नैबे मबाइल नम्बर 9395899391 86383 91746 आव थोंजों सुलाद लाहरनो हागोन